গুণগত আৰু প্ৰকৃত শিক্ষাৰ দ্বাৰাহে অন্ধবিশ্বাস ৰোধ কৰিব পাৰি। য'ত বৈজ্ঞানিক প্ৰমাণ নাথাকে সেয়াই হৈছে অন্ধবিশ্বাস। বুধবাৰে কাৰ্বি আংলং জিলাৰ আৰক্ষী অধীক্ষক দেৱজিৎ দেউৰীৰ উদ্যোগত হাওৰাঘাট বালিকাও বজাৰত অন্ধবিশ্বাস ডাইনীকাণ্ড আৰু দলবদ্ধ ধৰ্ষণৰ সন্দৰ্ভত এখন সজাগতা সভা অনুষ্ঠিত কৰা হয়। উক্ত সভাখনত উপস্থিত থাকে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ কৰ্মী তথা সমাজকৰ্মী ডক্টৰ দিব্যজ্যোতি শইকীয়া। আজি গুগল মাৰক ৱৰ্ল্ড ৱাইডত আহি যাব কাৰ্বি আংলং মৌপিন সিং জংকাৰ শইকীয়া অভিজিৎ এন নীলোৎপল দাস আমুক তামুক তামুক গোটেই পৃথিৱী কিমান বেয়া কথা উইথ শান্তিং দেৱজানী বৰা আমুক তামুক তামুক চব মানুহে কৰিছে নাই কিন্তু কেইজনমান মানুহে কৰিছে কৰি বদনাম কৰিছে সেই কেইজনমান মানুহক শিক্ষা দিয়া সেই কেইজনমান মানুহক বুজোৱা সেই কেইজনমান মানুহক যেনেকৈ হ'লেও আমি ঠিক কৰাটো কিন্তু আমাৰ সিংহভাগ গৰিষ্ঠ সংখ্যক মানুহৰ কিন্তু আমি হ'লো নেতা আমি নেতৃত্ব প্ৰদান কৰোঁ আমাৰ নিজৰ নিজৰ গাঁৱত নিজৰ নিজৰ অঞ্চলত আমি জানিব লাগিব উপা ধৰা আছেনে নাই আমি জানিব লাগিব অন্ধবিশ্বাস কি ডাইনী আছেনে নাই যে ডাইনী যে নাই এই কথাটো আমি জানিব লাগিব নহ'লে কাৰ্বি আংলং পুলিচে যে ইয়াত যে সভা অনুষ্ঠিত কৰিছে উদ্যোগ যে লৈছে মোৰ যে এটা আমি যে এটা টীম আহিছোঁ আমাৰতো পানী ফেৰি যাব আপোনালোকে পকা ধানৰ দিনত এই ধান দাব লাগে ঘৰতে আপোনালোকে মানে ডাঙৰি ল'ব লাগে খেতি সামৰিব লাগে আজি আহি ইয়াত বহিছে সময় দিন দিছে কোনোবাই কোনোবাই হয়তো চাকৰি কৰে কোনো কাৰোবাৰ কাৰোবাৰ ঘৰুৱা বেলেগ ধৰণৰ হস্পিটেল দিনটোও থাকিব পাৰে তাৰপিছত আপোনালোকে আহিছে ডেফিনেটলি আপোনাৰ ভাল মেছেজ আৰু জানি বুজি যাব লাগিব আৰু নিজৰ অঞ্চলত কাম কৰিব লাগিব উক্ত সভাখনত উপস্থিত থাকি তেওঁ কয় যে ৰাজ্যৰ প্ৰতিটো অঞ্চলৰ স্থানীয় লোকে অনুভৱ কৰাৰ লগতে ডাইনীকাণ্ড অন্ধবিশ্বাস আৰু দলবদ্ধ ধৰ্ষণ কিয় হয় আৰু ইয়াক সমাজৰ পৰা কিদৰে আঁতৰাব পাৰি ইয়াৰ বাবে সকলো আগবাঢ়ি আহিব লাগে আমি জানিব লাগিব যে কিদৰে কুসংস্কাৰৰ পৰা মুক্তি পাব পাৰি এনেধৰণৰ বিশ্লেষণাত্মক আৰু প্ৰেৰণামূলক বক্তব্য আগবঢ়োৱাৰ উপৰিও চেৰাকানি আৰু ডিফুত ঘটি যোৱা নীল অভি দেৱজানী বৰা আৰু ঝংকাৰ হত্যাৰ কাহিনী স্মৰণ কৰি বিজ্ঞানৰ অপব্যৱহাৰ আৰু অপপ্ৰয়োগ সমাজৰ এচাম মানুহে বিপথে পৰিচালিত কৰিছে বুলি তেওঁ মন্তব্য কৰে। উদ্যোগত কাৰ্বি আংলং জিলা আৰক্ষীৰ উদ্যোগত এই সজাগতা সভাখন অনুষ্ঠিত কৰা হয়। কাৰ্বি আংলং আৰক্ষীয়ে আজি তিনিদিন ধৰি সমাজৰ যিসকল নেতৃত্ব প্ৰদান কৰি নেতা সামাজিক নেতা VDP হওক মহিলা সমিতি হওক গাঁও ঘৰা হওক তেওঁলোকক লৈ প্ৰেৰণাত্মক আৰু বিশ্লেষণাত্মক এক সজাগতা অনুষ্ঠান অনুষ্ঠিত কৰিছে অন্ধবিশ্বাস ডাইনীকাণ্ড উপা ধৰা আৰু দলবদ্ধ আক্ৰমণৰ বিৰুদ্ধে মৌপিন সিঙৰ বিৰুদ্ধে মই ইয়াত মুখ্য বক্তা হিচাপে ইয়াত অংশগ্ৰহণ কৰিছোঁ আৰু যিসকল লোক ইয়াত উপস্থিত আছে আজি ধৰক VDP হওক বা সমাজৰ আন আন যিসকল নেতা তেওঁলোকৰ লগত যিটো মোৰ এটা আলোচনা হৈছে বা যি আমি কথা বতৰা বাৰ্তালাপ হৈছে ভাৱ আদান প্ৰদান হৈছে তাত মই সুখী যে মোৰ লাগিছে তেওঁলোকে গাঁৱত গৈ পেলাই নিজে নিজে কাম কৰিব কাৰণ আমি এই নেতাসকলে যেতিয়ালৈকে নিজে নুবুজিব যেতিয়ালৈকে নাজানিব তেতিয়াহ'লে গাঁৱৰ আন আন লোকক বুজাব নোৱাৰে। লগতে এই অনুষ্ঠানৰ লগত সংগতি ৰাখি সামাজিক সংগঠন ব্ৰাদাৰ্ছৰ কৰ্মীসকলে ডাইনী আৰু অন্ধবিশ্বাস সন্দৰ্ভত এলানি বাতৰনাট প্ৰদৰ্শন কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।